চেষ্টা কইলে মই হজ্য কইব নাইলো মই বহুত বার বুঝাইছিল তাইক মই ও বহুত বার বুঝাইছিল কা চলে এ চলজনি জিজনি মই মাইলো ৰিন্তু শৰ্মা নামৰ ধেমাজি জিলাৰ মৰিধল মহাবিদ্যালয়ৰ গ্ৰন্থাগাৰৰ বিয়েৰাৰ হিচাপে কৰ্মৰত আছিল এই ৰিন্তু শৰ্মা আৰু মৰিধল মহাবিদ্যালয়ৰ স্নাতক শাখাৰ ছাত্ৰী নন্দিনী শইকীয়াৰ আৰু ৰিন্তু শৰ্মাৰ লগত হৈছিল প্ৰেম কিন্তু ৰিন্তুৰ অভব্য আচৰণত অতিষ্ঠ হৈ পৰিছিল নন্দিতা শইকীয়া আৰু বাদ দিছিল প্ৰেমৰ সম্পৰ্ক কিন্তু যোৱা শনিবাৰে ধেমাজি জিলা সদৰৰ মাছমজিয়াৰ চৰকাৰী বাসস্থানৰ সমীপত সহপাঠী কাশ্মীৰা দত্তৰ সৈতে মহাবিদ্যালয়খনৰ অফলাইন পৰীক্ষা দি আহি থকা অৱস্থাত এখন চকাদাৰে লমহৰ্ষক আক্ৰমণ চলাই বৰ্বৰৰূপী ঘাটক ৰিন্তু শৰ্মাই ছাত্ৰী নন্দিতা শইকীয়াৰ লগত অহা সহপাঠী কাশ্মীৰা দত্ত আৰু কাশ্মীৰা দেউতাক দেৱদত্তই ঘাটকটোৱে আচম্বিতে চলোৱা এক জঘন্য আক্ৰমণত বাধা দিছিল আৰু বাধা দিয়াৰ বাবে তেওঁলোককো খপিয়াই গুৰুতৰভাৱে জখম কৰে এখন চকাদাৰে মূৰ আৰু দেহৰ অন্যান্য অংশত প্ৰচণ্ড খাপ মাৰি পলাবলৈ চেষ্টা কৰোঁতেই চুবুৰীয়াই কৰায়ত্ব কৰে আৰু পিছত নন্দিতাক ততাতৈয়াকৈ শনিবাৰে ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত উন্নত চিকিৎসাৰ বাবে ভৰ্তি কৰা হয় যদিও ভেণ্টিলেশ্যন কক্ষত কৃত্ৰিম শ্বাস প্ৰশ্বাস লৈ থকা ঢকুৱাখানা নগৰৰ কাঠৰ বালিকাৰ নবীন শইকীয়াৰ কন্যা নন্দিতাৰ মগজুৰ 89% এতিয়া সক্ৰিয়তা নোহোৱা হৈ গৈছে আৰু অৱশেষত আজি দিনৰ দুপৰীয়া 1:10 শেষ নিশ্বাস ত্যাগ কৰে নন্দিতা শইকীয়াই সঁচাকৈয়ে আমাৰ সমাজত হত্যা হিংসা ধৰ্ষণ কেতিয়াহে হ'ব দোষীক এনেকুৱা কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়ক যাতে আগলৈ এনে কাণ্ড পুনৰাবৃত্তি নহয় আৰু শেষত আমাৰ এছামিজ তাৰকাই ইউটিউব চেনেলৰ পৰা নন্দিতাৰ আত্মাই চিৰশান্তি লাভ কৰক তাৰাই কামনা কৰিলোঁ ওম শান্তি ছোৱালীজনীয়ে মোক ইমান অত্যাচাৰ কৰিলে মই সহ্য কৰিব নোৱাৰিলোঁ মই বহুত বাৰ বুজাইছিলোঁ তাইক মই বহুত বাৰ বুজাইছিলোঁ কা ছোৱালীজনী এই ছোৱালীজনীক যিজনী মই মাৰিলোঁ তাইক মই ইমানকৈ বুজাইছোঁ মই ভৰি হাতে ধৰিছোঁ কিবা কৰিছোঁ তাৰপিছত মোক কি কৰিলে মোক বাৰে বাৰে তাই মোক অপমান কৰিলে ঐ গুৰু শেষ হৈ গ'লোঁ আৰু আপনার কথা কোনো কথা না